ফাইনেলি মই ওলাই গ'লোঁ। এতিয়া যাব লাগে আৰু ৰখি আছোঁ লগৰবিলাকক। হয় নেকি? আহি পালোঁ। অলপ ভয় লাগিব লগা দেই। ইয়াৰ চাউণ্ড চা নাই, কোন চাউণ্ড কিমান কেনেকুৱা। এনেকুৱা জাগাত নসমালে মানে আহা যেন নালাগে।
চাফা পানী ইমান ধুনীয়া প্লেচত মানে এনেকা বটলবিলাক পেলাই থৈ দিছে অলপমান পৰিষ্কাৰ হ'লে ভাল হয় আৰু অলপ ভাল লাগিব বেছি কৰি ভাল লাগিব এইবিলাক এই জেং গছৰবিলাক এইবিলাক চাফা কৰিলে আৰু বেছি ভাল লাগিব আৰু ইয়াত যেনেকৈ ইয়াত আহিলে বাথৰুমত গ'লেও 10 টকা লয় বা পইচা লয় মানে গাড়ীৰ পাৰ্কিং কৰিবৰ কাৰণেও পইচা লয় তো গতিকে এইবিলাক অলপ চাফা বেছিকৈ চাফা কৰিলে মানে ভাল হয় আৰু ভাল লাগিব পাব্লিকবিলাককো ভাল লাগিব আহি ইনজয় কৰি ভাল লাগিব চাফা কৰি ভাল লাগিব আৰু আমাকতো আৰু আহি ভাল লাগিছে গুফাত সোমাই এই আমাৰ সৰু বক্স উপায় নাই আৰু পাৰ্টি কিনিয়ে চাটনি অলপমান আৰু আমাৰ বজোৱা বক্স ডাঙৰ নাই কি কৰিম আৰু ওচৰৰ চুবুৰীয়াৰে ইনজয় চাওক না কিমান কেয়াৰিং কৰে এনেকুৱা জৰা জৰা দেখা পোৱা যায় আহিব ইনজয় মানে এতিয়া অলপ লাষ্ট আছে খানা খোৱাৰ আগতে এতিয়া আমি আৰু ইনজয় কৰি আছো এইফালে আমাৰ লগৰবিলাক নাচি আছে মানে বহুত ভাল লাগিছে দেই আৰু এইফালে চেলফি উঠি আছে ভাল লাগিছে দেই সকলোকে আহিব আৰু পালে ডিজে লৈ আহিব জোৰকৈ বজোৱা বক্স লৈ আহিব সেইটো বেছি ভাল লাগে ডাঙৰ বক্স লৈ আহিব তেতিয়া বেছি ভাল লাগে বাইদেউ কৈ আছে তেতিয়াহে এনজয় কৰিব এনেকুৱা নহয় এনেকুৱা লৈ আহিব তেতিয়াহে ভাল লাগিব আমাৰ আৰু সৰু বক্স লৈ আহিছে একদম ভাল নালাগিল প্লিজ আপোনালোকে আহিবই মানে প্ৰথমতে ইমান এনেকুৱা লগা নাছিল কিন্তু এতিয়া মানে বেষ্ট ভাল লাগিছে আমাৰ ইয়াত আহি প্ৰথমবাৰ আহি হ'লেও ভাল লাগিছে আহিব হৈ গ'ল খোৱা লোৱা মানে পূৰা বাচনবিলাক ধুই দিলোঁ ধোৱাৰ পিছত এতিয়া আমি ঘৰলৈ যাম ঘৰলৈ যোৱাৰ আগতে খোৱা লোৱা হ'লতো সেইটো কাৰণে আমি অলপমান তামোল চামোল খাম আৰু মানুহবিলাক জনাই আছে আৰু লৈ ললোঁ এই আমাৰ বাইদেৱে খুজি আছে আজি ইমানতে আজি বিদায় আজিলৈ ইমানতে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব প্লিজ ছাবস্ক্ৰাইবটো কৰিব নাপাহৰিব বহুত মানে বনাইছোঁ আৰু ভিডিঅ'টো ইউটিউবৰ কাৰণে লাইক কৰক কমেণ্ট কৰক লাইক কৰক কমেণ্ট কৰক আৰু ফল কৰক অলপ শ্বেয়াৰ কৰক হেল্ল' গাইস আমি বৰ্তমান আছো হুহুৱা পিকনিক স্পট আৰু জনে আপোনাৰ কিবা আমাৰ ভিডিঅ'টোৰ লাইক কৰক শ্বেয়াৰ কৰক আমাৰ বাইদেউৰ ভিডিঅ' চাই তেন্তে লাইক কৰক কমেণ্ট কৰক শ্বেয়াৰ কৰক আৰু লগতে সাবস্ক্ৰাইব কৰক আৰু লগতে কাষতে বেল আইকন থকাটো দাবাই দিয়ক থ্যাংক ইউ মই এইখিনি ক'ব লগা আৰু ধন্যবাদ আৰু কিবা ক'ব নেকি আমাৰ যিশু ভাইটি দাদা মোক ভাইটি হৈ দাদা মোক বেয়াকৈ কৈ দিছে সবাই মোক লাইক কৰিব দেই প্লিজ মোৰ ভিডিঅ'টো চাবৰ কাৰণে ধন্যবাদ থাকিল সকলোকে বাই বিট কমাব দি एक हीर थी यार
कहते हैं मेरे गाँव में, सच्चा हो दिल तो सौ मुश्किलें हो, झुकता नसीबा पाँव में। चल तेरा रब्बा फलक बन गया